নমস্কাৰ বন্ধুসকল, আজি আপোনালোকলৈ আমলখিৰ মিঠা আৰু জ্বলা চাটনি এবিধৰ ৰেচিপি এটা লৈ আহিলোঁ। ৰেচিপিটো বনাওঁতে আমলখিখিনি কিদৰে প্ৰস্তুত কৰিব লাগিব চাওঁ আহকচোন। আমলখিখিনি ধুই সৰু সৰুকৈ কাটি গুটিবোৰ আঁতৰাই ল'ব। চচপেন এটাত পানী অলপমান গৰম কৰিব, তাতে কুটি লোৱা আমলখিখিনি দি প্ৰায় 3-5 মিনিট সময়ৰ বাবে উতলিবলৈ দিব। আমলখি মিঠা জ্বলা এই চাটনিখন লুচি, ৰুটি বা পৰঠাৰ লগত খাই খুবেই ভাল লাগে। কাঁচৰ বটলত ভৰাই ফ্ৰিজত থৈ বহুদিনলৈকে ৰাখিব পাৰি। আমলখিখিনি বৰ ধুনীয়াকৈ সিজি গৈছে। এতিয়া কৰাহী এটাত আমলখিখিনি কাঢ়ি থ'ব। আমলখিৰ পানীখিনি নিগৰিবলৈ দিব। তাৰপিছত ভিডিঅ'টোত দেখুওৱাৰ দৰে আমলখিখিনি পিটিকা কৰি ল'ব। আমলখিখিনি পিটিকা কৰা হৈ গৈছে। এতিয়া ৰেচিপিটোত লগা বাকী সামগ্ৰীখিনি মই ইয়াত লিখি দিছোঁ, আপোনালোকে ইয়াৰ পৰা চাই ল'ব। এলুমিনিয়াম বা ষ্টীলৰ কেৰাহী এখনত আমলখিখিনি দি জুই মধ্যমীয়া কৰি লৰাই দিয়ক। এতিয়া চেনি 2 কাপ দি দিব, তাৰপিছত ভালদৰে লৰাই দিব। এই ৰেচিপিটোত আমলখিখিনি একেৰাহে লৰাই থাকিব লাগিব, সেয়ে অলপমান ধৈৰ্যৰো দৰকাৰ। আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব, লগতে লাইক আৰু মন্তব্য কৰিলে সুখী হ'ম। এই ৰেচিপিটো বনাওঁতে আপোনালোকে লোহাৰৰ কেৰাহীৰ ব্যৱহাৰ নকৰিব। লোহাৰৰ কেৰাহী ব্যৱহাৰ যদি কৰে তেনেহ'লে চাটনিখনৰ ৰংটো ক'লা হ'ব। চেনিখিনি ধুনীয়াকৈ আমলখিৰ লগত মিলি পৰিছে। এতিয়া ডালচেনি টুকুৰা আৰু নিমখখিনি দি আকৌ লৰাই দিব। লাহে লাহে চেনিখিনি গলি আমলখিখিনি পনীয়া হৈ পৰিছে। এতিয়া কিচমিচখিনি দি আকৌ ভালদৰে লৰাই দিয়ক। এতিয়া জলকীয়াৰ গুড়িখিনি দি দিয়ক। জলকীয়াৰ গুড়ি দিলে চাটনিখনৰ ৰংটো বৰ ধুনীয়া হয় আৰু লগতে চাটনিখনত অলপ জ্বলাৰ সোৱাদো পাব। চাটনিখন লাহে লাহে ডাঠ হ'বলৈ ধৰিছে। এতিয়া জিৰা গুড়ি 1 চা চামুচ দি ভালদৰে মিহলাই দিয়ক। জিৰা গুড়ি দিয়া নিদিয়াটো আপোনালোকৰ নিজৰ ইচ্ছাৰ ওপৰত কথা। ক্ৰমান্বয়ে চাটনিখন ডাঠ হ'বলৈ ধৰিছে আৰু ৰংটো ধুনীয়া হ'বলৈ ধৰিছে। একেৰাহে লৰাই থাকিব, নহ'লে তলত লাগি যোৱাৰ সম্ভাৱনা আছে। এতিয়া নেমু ৰসখিনি দি ভালদৰে লৰাই দিয়ক। প্ৰায় 1-2 মিনিট সময় জুইৰ ওপৰত ৰাখিব লাগিব। চাটনিখিনি ডাঠ হৈ পৰিছে, কেৰাহী কাষৰ পৰাও এৰি আহিছে। এতিয়া গেছৰ জুই নুমুৱাই দিয়ক। আমলখিৰ মিঠা জ্বলা চাটনি প্ৰস্তুত হৈ গৈছে। ঠাণ্ডা হ'লে আইনাৰ বটলত ভৰাই ফ্ৰিজত ৰাখিব আৰু ৰুটি, পৰঠা আদিৰ লগত পৰিৱেশন কৰিব। আপোনালোকৰ যদি ৰেচিপিটো ভাল লাগিছে তেনেহ'লে ঘৰত বনাই ইয়াৰ সোৱাদ লৈ চাব, খাই কেনে পালে জনাব। আগলৈ ইয়াতকৈও ভাল ভাল ৰেচিপি লৈ মই আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।